পঞ্চাশটা বসন্ত গড়ি একাৱন্ন বছৰত ভৰি দিলে অসমবাসীৰ হিয়াৰ মথো জুবিন গাৰ্গে। জুবিনৰ পঞ্চাশ সংখ্যক জন্মদিন উপলক্ষে শুকুৰবাৰে যোৰহাটত অনুষ্ঠিত হল বৰ্ণাঢ্য অনুষ্ঠান। যোৰহাটৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত সদৌ অসম জুবিন ফেন ক্লাবৰ উদ্যোগত আয়োজন কৰা হল জন্মদিনৰ আড়ম্বৰপূৰ্ণ অনুষ্ঠান। জুবিন গাৰ্গেও মঞ্চত উঠি বহুখিনি কথাও তেওঁ ক'লে, অনুভৱৰ কথাও ক'লে, বহুতৰ সৈতে তেওঁ কথাও পাতিলে আৰু সকলো অনুভৱ তেওঁ ব্যক্ত কৰিলে। এক অনন্য সময় যোৰহাটত অৰণ্য মানৱে প্ৰকৃতিৰ পুত্ৰক জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছে। দেখাই নাছিলো কেতিয়াও তোমাক এনে মিনি স্কার্ট পিন্ধা রূপতে। আরে ইয়া কি কইছো, পার্টি আছে লগত। দেখাই ভবাই নাছিলো মোর বাবে তোমার বুকু সপোন বুরু যে হারে থাকে। দেখাই নাছিলো কেতিয়াও তোমাক এনে মিনি স্কার্ট পিন্ধা রূপতে। আরে ইয়া কি কইছো। আচ্ছা, যেহেতু আমার আটাই মরমর জুবিনদার যে বার্থডে, এখন জন্মদিন, সরুর শুনি অহা এটি গীত মানে গাবল লৈছো। খুব সুন্দর গীত, আপনাদের এটাই নাচিও পড়া এটি গীত। নয়ন মোৰ লগৰ বাৰু, একো নাই। বাকী যি নহওক, এই জেড জিটো দেখি ভাল লাগিছে না? আজিকালি 3G 4G 5G চলে, অসমত জেড জি চলে। থ্যাংক ইউ। গৰিমা এষাৰ ক'ব, ইমান কথা কৈ থাকিব নালাগে, বহুত আৰ্টিষ্ট আছে আৰু গান গাব। চ' এই অনুষ্ঠান ইয়াতে সমাপ্ত। থেংক ইউ নয়ন, থেংক ইউ নয়ন। লাগি আছে এটা ধুনীয়া প্ৰচেষ্টা তাত আমাৰ মাজত। চ' আকৌ লগ পাম, আৰু বহুত আৰ্টিষ্ট আছে। আৰু মৃদুলা বাইদেউক মই নাজানো মৃদুলা বাইদেউ আহিব বুলি। মোৰ প্ৰথম চিনেমাত মোৰ মাৰ ৰোল কৰিছিলে, চ' শ্বি ইজ লাইক মাই মাদাৰ। চ' অহাৰ কাৰণে ধন্যবাদ, থেংক ইউ ভেৰি মাছ, থেংক ইউ। অ, গৰিমাই কৈছে যে সৰু কালৰ ক্ৰাছ বুলি ক'বলৈ কৈছে। না, মৃদুলা বাইদেউক ভালেই পাওঁ আৰু, আমি চবেই ভাল পাওঁ। সেইটো নাজানে আৰু, এই লাজ কৰিছে। মই ধেমালি কৰি থাকো, এনেকে জোকাই থাকো। জুবিনে বিচনাৰ তলত, তুলিৰ তলত, গাৰুৰ তলত মৃদুলা বাইদেউৰ ব্লেক এণ্ড হোৱাইট ফটো, কালাৰ ফটো ভৰাই ভৰাই থৈ দিয়ে আৰু মোক আকৌ কয় তুমি হিংসা নকৰিবা দেই। না, শ্বি ইজ ওৱান অফ দ্য বেষ্ট এক্ট্ৰেছ উই হেভ ৰাইট নাও। চ' সেইটো মৰমটো থাকিব, নহয় সেইটো সৰুৰ পৰা থাকিব, সেইটো সৰুৰ পৰা দেখি আহিছোঁ। চ' সেই ৰেচপেক্ট, সেই সন্মান, সেই মৰম সদায় থাকিব। সদায় আছোঁ মৃদুলা বুলি বাইদেউৰ লগত, কেতিয়াবা বৌ বুলি কওঁ, কেতিয়াবা বাইদেউ বুলি কওঁ, ঠিক নাই কোনো। চ' আজি বাইদেউ বুলি কৈছোঁ। থেংক ইউ ফৰ কামিং, লাভ ইউ। এই চুমা এটা খাই দিলোঁ হ'ল ইয়াত।